ভিডিওটো মই এইটো কাৰণে বনাইছো যে যোৱাকালি আচলতে ছানডে আছিল আৰু ছানডে হোৱাৰ কাৰণে আমিও আচলতে অফিচৰ পৰা ছুটি পাওঁ, ছুটি পোৱাৰ কাৰণে আমিও আচলতে কিবা এটা আউটিঙত গৈছিলো, আমি চানডুবি ফালে গৈছিলো। তো চানডুবি সোমোৱা ৰাস্তাটোত আমিও তাতে অলপ আগত গৈ সোমোৱা ৰাস্তাটোত অকণমান আগত গৈ ৰখি পেলাই আমি টয়লেট কৰিছিলো আৰু ফটো চটো তেনেকে উঠি আছিলো। সেইখিনি সময়তে সেই যিখন তাত আপোনাৰ স্কৰপিঅ' এক্সিডেণ্ট হল সেইখন অপজিট ছাইডৰ পৰা আহি আছিলে, মানে সিহঁতৰ স্পীড কমচে কম 200 মান হৈ আছিল, 200 মানটো হৈয়ে আছে, 190-200 মান স্পীড তেওঁলোকে চলাই আহিছিল আৰু আমি ছাইডত ৰখি আছিলো। তো ৰখি পেলাই আমি ফটো চটো উঠি আছিলো, তো তেওঁলোকে চিঞৰ বাখৰ কৰি পেলাই, মানে আমাক দেখি চিঞৰ বাখৰ কৰি পেলাই গৈ আছিলে। তো মানে এনেকে পাৰ হৈ গৈছে গাড়ীখন, মানে যেন ৰকেট এখন পাৰ হৈ গ'ল, ঘপককে ছাই এটা দেখা নিছিলো আমি, দেখিলো ইমান স্পীডত গৈছে। পাৰ হৈ যোৱাৰ পিছত মই গাড়ীখনৰ পিছফালে চাই মানে ভয় খালো, ক'ৰবাত মাৰিবগৈ মাৰিবগৈ তেনেকে ধৰণে চিঞৰ মাৰিছো, মানে আমি ইমান স্পীডত গৈছে মানে গাড়ীখন। তাৰপিছত আজি ৰাতিপুৱা যেতিয়া নিউজটো পাইছো যে এনেকে এনেকে জালুকবাৰীত এক্সিডেণ্টটো হল, মই ভবা নাছিলো সেই গাড়ীখন বুলিয়েই, পিছত গম পালো সেই গাড়ীখনে, নিউজ চিউজ চাই পেলাই গম পালো সেইখন গাড়ীয়ে। গতিকে ভিডিঅ'টো আপোনালোকে দেখিলে, এতিয়া কি বুলি ক'ব আপোনালোকে কওকচোন, মানে এই এক্সিডেণ্টটো দেখি অভিভাৱকসকল মানে কিমান সচেতন হৈছে। আৰু আপোনালোকে এটা কাম কৰিব, মই সেই অভিভাৱকসকলক কৈছোঁ, যিবিলাক অভিভাৱকে ধৰি লওক ল'ৰা ছোৱালী এতিয়া বাহিৰত পঢ়িছে, হোষ্টেলত আছে, সেইবিলাকক সদায় গধূলি মানে হোৱালৈকে, হোৱা সময় সেইকণ সময়লৈকে যিমান পাৰে ফোনত কথা চথা পাতিব, ফোন চোন কৰি খা খবৰ লৈ থাকিব। ৰাতি মানে হোষ্টেলত সোমালে নাই, আহি ভাত পানী খালে নাই, এনেকৈ খবৰ খাতিবিলাক লৈ থাকিব, মানে দায়িত্ব শেষ হৈ নাযায়। যদি ল'ৰা ছোৱালী হোষ্টেললৈ পঠিয়াই দিয়া পিছতে বাপেক মাকসকলৰ দায়িত্ব শেষ হৈ নাযায়। এইখিনি মোৰ নিজৰ মনৰ পৰা কৈছোঁ কথা, আপোনালোকে ভুল নুবুজিব, কাৰণ খবৰ খাতি লৈ থাকিব লাগে, ল'ৰাৰ মানে ক'ত গৈছে কি নাই হোৱা, তেতিয়াহে মানে এইবিলাক মানে যিবিলাক ঘটনা শুনিবলৈ পাই আছোঁ তেনেকুৱা ঘটনা যাতে নঘটিব, নহ'লে এনেকৈ অকালতে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। দেখিছে কালি 7 জনকৈ ল'ৰাই অকালতে প্ৰাণ হেৰুৱালে, বহুত দুখ লাগিলে। আৰু মাক বাপেকসকলক কেনেকৈ সান্ত্বনা লাগিব মানে ভাবি মানে ভাবিলেই চকুপানী ওলায়। আৰু ভগৱানেও সেইসকল মাক বাপেকক মানে সাহস দিয়ক, হ'বলগীয়া আছিলে হৈ গ'ল, আৰুনো কি ক'ম। ভিডিঅ'টো ইমানে বনালোঁ, গতিকে ল'ৰা ছোৱালীসকল ল'ৰা ছোৱালীবিলাকেও চিন্তা কৰিবা যে ঘৰখনত মাক বাপেক আছে, মাক বাপেকে কিমান কষ্ট কৰি তোমালোকক পঠিয়াইছে, হোষ্টেললৈ পঠিয়াইছে, বা যেনেকৈ নহওক য'ত য'ত আছে তেনেকৈ পঢ়িছে মেলিছে, মেছ হওক হোষ্টেল হওক, গতিকে নিজৰ মানে সমাজখন আগুৱাই নিয়াৰ ক্ষেত্ৰত মানে তোমালোকে এজন ভাল নাগৰিক হ'বলৈ, ভাল এজন পঢ়ি শুনি ভাল কিবা এটা কৰিবলৈ চেষ্টা কৰা। আৰু পৰাপক্ষত যিসকলে মানে মদ চদ খায় সেইবিলাকেও মদৰ পৰা অকণমান আঁতৰি থাকা, কাৰণ মদ বোলা বস্তুটো বেয়াও নহয় ভালো নহয়, সকলোৱে জানা। মদটো কমকৈ খালে একো নাই, বেছিকৈ খালে নিজক পাহৰি যোৱাৰ আগতে খালে তোমালোকৰে অপকাৰ হ'ব। কিনো ক'ম, ভিডিঅ'টো বনালোঁ, সেই মানে মানুহজনে দেখিছিলে কিমান স্পীডত গাড়ীখন মানে মুখাই আগেদি ভাওঁকে পাৰ হৈ গ'ল, তেওঁ কথা ক'লে বৰ্ণনা কৰিলে, সঁচাকৈ বহুত এটা দুখজনক। বন্ধুসকল আৰু এটা কথা ক'বলৈ থাকি গ'ল, আৰু হোষ্টেলৰ কৰ্তৃপক্ষসকলেও অকণমান দায়িত্বৰ আপোনালোকে ল'ব ভালকৈ, মানে ল'ৰা ছোৱালীবিলাক গধূলি সময়ত হোষ্টেলত আছেনে নাই এনেকৈ যদি আপোনালোকে খবৰ খাতি কৰিব, আৰু আপোনালোকৰ অজানিতে কেনেকৈনো সেই ল'ৰাকেইজন ওলাই যাবলৈ পালে, আপোনালোকে সেই অকণমান মানে ভালকৈ যদি চকু দিলেহেঁতেন, তেতিয়া হয়তো ল'ৰাকেইজন যদি আপোনালোকক নোকোৱাকৈ ওলাই গৈছিলে তেতিয়া আপোনালোকে গম পালেহেঁতেন, কিন্তু আপোনালোকে ভালকৈ চকু নিদিয়াৰ ফলতে হয়তো এনেকুৱা এটা ঘটনাও সংঘটিত হ'বলৈ পাইছে, তাতো বহুতখিনি আপোনালোকৰো দোষ আছে। গতিকে আপোনালোকে এই ক্ষেত্ৰত অকণমান সজাগ হ'ব, কাৰণ হোষ্টেলত থকাসকলৰ মানে আপোনালোকৰ যিখিনি ষ্টুডেণ্ট থাকে সেইসকলৰ চোৱা চিতা কৰা দায়িত্ব আপোনালোকৰ। আৰু গতিকে আপোনালোকে ভালদৰে চাব হোষ্টেলৰ ল'ৰা ছোৱালীখিনি সময়ত শুইছেনে, সময়ত খাইছেনে, ৰাতি আছেনে নাই, এনেকৈ আপোনালোকে হিচাপ ল'ব। মানে মোৰ মনৰ কথাখিনি কৈছোঁ দেই আপোনালোকক, ভুল হ'লে আপোনালোকে ক্ষমা কৰি দিব, কাৰণ মোৰ মনত এইখিনি কথা খেলাই আছিলে, সেইবাবে মই কথাখিনি কৈছোঁ। তেতিয়াহ'লে বন্ধুসকল আহিছোঁ আজিলৈ।